হেল্ল' গাইজ, গুড মৰ্ণিং। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। কালি আহিছিলোঁ গাঁৱৰ ঘৰখনলৈ পথাৰৰ আলি পদূলি দিবলৈ, যিহেতু এতিয়া ধান ৰোৱা ছিজন পৰিছে, আলি চালি দি পেলাই দিলে মানে ভাল হয়, সেইটো কাৰণে আলি পদূলি দিবলৈ আহিছিলে। মই থাকি গ'লোঁ। এতিয়া বুঢ়ীদিহিঙৰ নৈ অৱস্থা যি দেখিছোঁ, মানে ইমানে পানী বাঢ়িছে, ইমানে পানী বাঢ়িছে, এতিয়া আমাৰ মথাই উচ্চ পাই গ'লহি। আপোনালোকক মই দেখুৱাইছোঁ এইবোৰ তাৰ পৰিৱেশটো। মামা ঘৰটো পুৰা বানপানী হৈ গ'ল, গোটেই পানী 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 পানী, আৰু ঘৰ ডুবিবলৈ বেছি টাইম নাই, আৰু আধাখিনি পালেহিয়ে, গোটেই পানী হৈছে, ফটফটিলৈকে গোটেই পানী, পিছফালে গোটেই পানী একেবাৰে উটি গ'ল। মোৰ একদম ফাৰ্মখনে এতিয়া পানীত ডুব যাবগত লাগিছে, লাহে লাহে পানী বাঢ়ি গ'ল, গোটেই চোতাল তোতাল শেষ হৈ গ'লগৈ, গোটেই খটখটি পাই গ'লগৈ পানীয়ে, গোটেই পানী, ল'ৰাটো একদম বুৰি গৈছে পানীত। এইফালে ছাগলী গঁড়াল, সেইফালে কুকুৰা গল, চব ডুব গ'ল পানীত, পুৰা পানী বাঢ়িছে দেই। হেৰি আছে, সৰুখন নৈ আছিলে, এইফালে নৈ পানী সোমাই একেবাৰে মথাই উচ্চ পাই গ'ল, সেইবোৰ মথাই, সেইখন নাই, ইমান পানী বাঢ়িছে একদম নৈখন, অকণমান জুম কৰি দিছোঁ আপোনালোকে চব, সেয়া সেইখন নৈ, এইবোৰ চব নদীৰ পানী সোমালেহি ভিতৰত আহি, পিছতে গোটেই নদী পানী, আৰু হ'ল এইটো মথাই, আনকালে মথাই বহুত দূৰত থাকে নৈৰ পৰা, এতিয়া পানী সোমাই মথাই গাত লাগিলেহি। আৰু হ'ল পথাৰ আলি আলি পদ আলি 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 দি দিলে যে, আলি বান্ধি দিয়াৰ পৰা পানী কি ধুনীয়াকৈ ৰখিলে, এইবাৰ খেতি কিন্তু বহুত ধুনীয়া হ'ব, একদম পথাৰ বগা হৈ আছে পানীয়ে, মাটিবোৰ ভালকৈ গেলিব, কোমল হৈ যাব, নদী পানী সোমাই শাকনি বাৰী অৱস্থা চাওক, সেইখন ভেন্দি বাৰী একেবাৰে পানীয়ে বুৰি গ'লগৈ। এইবাৰ চব্জি মূল্য বহুত বাঢ়িবগত লাগিছে দেই, শাক পাচলি মূল্য যেনেকুৱাকৈ পানী হৈছে, কৃষকৰ ৰাইজৰ অৱস্থা কিন্তু বহুত দিগদাৰ হৈ যাব, কৃষকৰ ৰাইজৰ কৃষকে আমাৰ কিনি খোৱা ৰাইজৰ মজা ওলাই যাব, এইবাৰ চব্জি যি দাম হ'ব, বহুত পানী বাঢ়িছে, একদম ফেনে ফুটুকাই নৈ পানী বাঢ়ি আছে, বগা হৈ গ'লগৈ নৈ, বহুত বছৰ মূৰত আকৌ এনেকৈ বাঢ়িবলৈ লৈছে, আগতে সৰু থাকোঁতে এনেকৈ হৈছিলে, এইবেলি পূৰা বাঢ়িছিলে, গাঁৱলৈ আহোঁ যে তেতিয়া দেখোঁ, এইবাৰ দ্বিতীয়বাৰ দেখিছোঁ এনেকৈ বহা, বহুত পানী বাঢ়িছে। এইখন হ'ল আমাৰ বুঢ়ীদিহিং নদী, বুঢ়ীদিহিং নদী এইবাৰ ঢলকচীয়া বাঢ়িছে, একদম ফেনে ফুটুকাই গৈছে, আৰু সেইবোৰ ডাঙৰ ডাঙৰ কাঠ খৰিবোৰ কুণ্ডাবোৰ উপঙি উপঙি আহিছে, এইয়া কোলা কোলা, ইয়াৰ পৰা কেপচাৰ কৰিব পৰা নাই মোবাইলটো, পূৰা গৈ আছে বুঢ়ীদিহিং নৈ, পূৰা পানী বাঢ়িলে, পানী সুঁতিটো সেইফালে মাজত গৈছেতো, এনেকৈ টাৰ্ণিংটো এনেকৈ টাৰ্ণিং লৈছে, ঘাটত মাৰিছে, ঘাটৰ পৰা একদম গৈ সিদ্ধা জাগুণ, একদম ইমান ডাঙৰ লাগিছে ন নদীখন, ব্ৰহ্মপুত্ৰখন নিচিনা লাগিছে, ব্ৰহ্মপুত্ৰখনৰ নিচিনা বাঢ়ি গৈছে, চং কৰি আছে ন পানীখিনি আৱাজ, চং কৰি এতিয়া কম হৈছে, ৰাতি আৰু শুনিব কমটি স্পীডত গুচি ওলাইছে নেকি, বহুত স্পীড মাৰিছে, ফুট কাৰেণ্ট পূৰা তাৰমানে, হাই ডোখৰ ঘৰা গৰা খহানি দেখিলি, হাই ডোখৰ গৰা খহে নাই, মানুহকেইটা ৰখি আছে যে, সেইডোখৰ খুন্দা মাৰিছে ন খহিছে, ধাননি পথাৰ ট্ৰেক্টৰ বাইছিলেহে মানুহে, গোটেই একদম সাগৰ নিচিনা হৈ থাকিলেগৈ, পানী বাঢ়ি বুঢ়ীদিহিং নদী পানী বাঢ়ি একদম পথাৰত সোমালেহি, সেইফালে ভূ চলাবলগীয়া হৈছে,
এই ফোঁসলা আছে।